নমস্কাৰ, ইলিগনোলেজৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি আমি কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম, যিকেইটা প্ৰশ্ন পোৰ্টলেণ্ড ইউনিভাৰ্চিটিৰ যি বি এড এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন ইতিমধ্যে হৈ গ'ল, অৰ্থাৎ যোৱাকালিয়ে হৈ গৈছে। এই এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত এই প্ৰশ্নবোৰ সুধিছিলে। বহুতো ছাত্ৰ ছাত্ৰীয়ে মোক কমেণ্ট কৰি সুধি আছিলে যে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যি বি এড এণ্ট্ৰেঞ্চৰ কুৱেশ্যন পেপাৰ, তাতে খুবেই টান টান কুৱেশ্যন সোধা হৈছিলে। কিন্তু মই এইটো কথাত সহমত নহয়, কাৰণ বড়োলেণ্ড ইউনিভাৰ্চিটিয়ে বি এড এণ্ট্ৰেঞ্চৰ কাৰণে যিটো চিলেবাছ প্ৰভাইড কৰিছিলে, সেইটো চিলেবাছ অনুসৰিয়েই এই কুৱেশ্যন কটা হৈছিলে। আৰু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ কোনো ল'ৰা ছোৱালীয়ে যদি এইষাৰ কথা কৈ আছে যে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যি বি এড এণ্ট্ৰেঞ্চৰ কুৱেশ্যন পেপাৰ সেইটো বহুত টাফ হৈছিলে, তো মই আপোনালোকক কৈ থৈ দিওঁ, আপোনালোকে চাগে ইমান ভালকৈ পঢ়া নাছিল। কাৰণ ডিগ্ৰী লেভেলৰ পৰা কোনো ল'ৰা ছোৱালীয়ে যদি এই বড়োলেণ্ড ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চ দিছে, তো তেনেহ'লে তেনে ছাত্ৰ ছাত্ৰীৰ কাৰণে এই কুৱেশ্যন পেপাৰটো টাফ অহা বুলি কোৱাটো সঁচাকৈ অযুক্তিকৰ। কাৰণ মই খুব ভালকৈ কুৱেশ্যন পেপাৰখন এনালাইচিছ কৰি চাইছোঁ, ইয়াত টাফ কুৱেশ্যন ক'বলৈ একো নাই। কেৱল কাৰেণ্ট এফেয়াৰ্ছৰ পৰা যিকেইটা কুৱেশ্যন আহিছিলে আৰু হিষ্ট্ৰীৰ পৰা যি মৌৰ্য সাম্ৰাজ্যৰ বিষয়ে কুৱেশ্যন সুধিছিলে, সেইকেইটাই অলপ টাফ কুৱেশ্যন আছিলে বা বহুত গভীৰকৈজনক কুৱেশ্যন আছিলে। আৰু বাকী গোটেইকেইটা কুৱেশ্যন, টিচিং লাৰ্ণিং আৰু ৰিজনিঙৰ কুৱেশ্যন যিকেইটা আছিলে, গোটেইকেইটা কুৱেশ্যন ইজি কুৱেশ্যনে আছিলে। এইখিনি মোৰ মন্তব্য, মোৰ মতে এইখিনিয়ে ভাবোঁ। তো বন্ধু বান্ধৱীসকল, বলক আমি কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰোঁ, কাৰণ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যি বি এডৰ এণ্ট্ৰেঞ্চৰ কুৱেশ্যন পেপাৰ সেয়া আমাক লৈ আহিব নিদিয়ে। তো যিকেইটা কুৱেশ্যন মনত আছিলে সেইকেইটাই আলোচনা কৰিবলৈ লৈছোঁ। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাৰ সকলোলৈ এটা সৰু অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে তো নিশ্চয় লাইক কৰিব, আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বড়োলেণ্ড ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেঞ্চত এইষাৰ প্ৰশ্ন সুধিছিলে, ইয়াত সুধিছে হোৱেন ৱাজ ইণ্ডিয়ান নেভি এক্ট পাছ, অৰ্থাৎ ইণ্ডিয়ান নেভি এক্ট যিটো আছে সেইটো কেতিয়া পাছ কৰা হৈছিলে। ইয়াত আপোনালোকক চাইড অপশ্যন দিছে, অপশ্যন এ দিছে 1957, অপশ্যন বি দিছে 1927, অপশ্যন চি দিছে 1928, আৰু অপশ্যন ডি দিছে 1947। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো সেইটো উলিয়াব লাগে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1927, অৰ্থাৎ 1927 চনত এই ইণ্ডিয়ান নেভি এক্ট যিটো সেইটো পাছ কৰা হৈছিলে। তো বলক এতিয়া আমি ইয়াৰে দ্বিতীয় প্ৰশ্নটো চাওঁ। দ্বিতীয় প্ৰশ্নটোত সুধিছিলে দ্য বুক ব্লাড এণ্ড ফায়াৰ ৱাজ ৰাইটেন বাই, তো ইয়াত সুধিছিলে এখন কিতাপৰ কথা যে ব্লাড এণ্ড ফায়াৰ যিটো কিতাপ, এই কিতাপখন কোনে লিখিছিলে। চাৰিটা অপশ্যন দিছিলে, অপশ্যন এ দিছিলে জৰ্জ আৰ আৰ মাৰ্টন, অপশ্যন বি দিছিলে উইলিয়াম ব্লেক, অপশ্যন চি দিছিলে জন মিল্টন, আৰু অপশ্যন ডি দিছিলে জৰ্জ অৰৱেল। তো ইয়াৰে কাৰেক্ট এনচাৰটো উলিয়াব দিছিলে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, জৰ্জ আৰ আৰ মাৰ্টিন। ইয়াৰে তৃতীয় প্ৰশ্নটো একেবাৰে সহজ সুধিছিলে ইণ্ডিয়ান পলিটিৰ পৰা, তো ইয়াত সুধিছিলে দ্য ফাৰ্ষ্ট ৰিপাব্লিক প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৱাজ, তো ইয়াত সুধিছিলে স্বাধীন ভাৰতৰ প্ৰথম যি ৰাষ্ট্ৰপতি সেয়া কোন আছিলে। ইয়াত চাৰিটা অপশ্যন দিছিলে, অপশ্যন এ দিছিলে জৱাহৰলাল নেহৰু, অপশ্যন বি দিছিলে এ পি জে আব্দুল কালাম, অপশ্যন চি দিছিলে ৰাজেন্দ্ৰ প্ৰসাদ, আৰু অপশ্যন ডি দিছিলে প্ৰতিভা পাটিল। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰাজেন্দ্ৰ প্ৰসাদ, এইটো হয়তো সকলোৱে নিশ্চয় জানে। ইয়াৰে চতুৰ্থ প্ৰশ্নটো এই কুৱেশ্যন পেপাৰৰ আটাইতকৈ টাফ কুৱেশ্যন বুলি মই ভাবোঁ। ইয়াত সুধিছিলে হিষ্ট্ৰীৰ পৰা এটা অতি গভীৰৰ প্ৰশ্ন, ইয়াত সুধিছে হু ৱাজ দ্য কিং অফ কালিংগ ইন মৌৰ্য ডাইনাষ্টি, তো ইয়াত সুধিছে মৌৰ্য সাম্ৰাজ্যৰ সময়ছোৱাত ইয়াত কলিংগ ৰজা কোন আছিলে বুলি সুধিছিলে। তো সাম্ৰাজ্যখন ইমান ডাঙৰ, তাতে ক'ৰ ৰজা কোন সেইটো জনাটো ইমান ইজি কথা নহয়। যিসকলে হিষ্ট্ৰী হয় তেখেতে হয়তো গম পাব পাৰে। তো ইয়াত চাৰিটা অপশ্যন দিছিলে, অপশ্যন এ দিছিলে খৰভেলা, অপশ্যন বি দিছিলে অশোক, অপশ্যন চি দিছিলে বৃহন্ধথা, আৰু অপশ্যন ডি দিছিলে বিন্দুসৰা। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, খৰভেলা। ইয়াৰে পঞ্চম প্ৰশ্নটোত ছ'চিয়লজিৰ পৰা এটা প্ৰশ্ন সুধিছিলে, ইয়াত সুধিছে হু ইজ এমং দ্য ফলোয়িং ইজ ৰিগাৰ্ডেড এজ দ্য মিনিয়েচাৰ ছ'চাইটি, তো ইয়াত সুধিছিলে যে তলত দিয়াবোৰৰ ভিতৰত কোনটোক মিনিয়েচাৰ ছ'চাইটি বুলি জনা যায়। তো ইয়াত চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে ফেমিলি, অপশ্যন বি দিছে স্কুল, অপশ্যন চি দিছে অৰ্গেনাইজেশ্যন, আৰু অপশ্যন ডি দিছে পিৰ গ্ৰুপ। তো ইয়াৰ শুদ্ধ বিকল্পটো বাছি উলিয়াব দিছিলে। তো ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, স্কুল। জণ্ডিৰ মতে স্কুল হৈছে এটা মিনিয়েচাৰ ছ'চাইটি। ইয়াৰে ষষ্ঠ প্ৰশ্নটো এটা ফেষ্টিভেলৰ পৰা পোৱা হৈছিলে। তো ইয়াত সুধিছিলে ইন হুইচ ষ্টেট চেলিব্ৰেটেড ৰাজা ৰাণী মিউজিক ফেষ্টিভেল, তো ইয়াত সুধিছিলে যে কোনটো ৰাজ্যত ৰাজা ৰাণী মিউজিক ফেষ্টিভেল উদযাপন কৰা হয়। তো ইয়াত চাৰিটা অপশ্যন দিছিলে, অপশ্যন এ দিছিলে ৰাজস্থান, অপশ্যন বি দিছিলে দিল্লী, অপশ্যন চি দিছিলে উৰিষ্যা, আৰু অপশ্যন ডি দিছিলে মণিপুৰ। তো ইয়াৰ শুদ্ধ বিকল্পটো বাছি উলিয়াব দিছিলে। তো ইয়াৰ শুদ্ধ বিকল্পটো হৈছে অপশ্যন চি, উৰিষ্যা। উৰিষ্যাত এই ৰাজা ৰাণী মিউজিক ফেষ্টিভেল যিটো সেইটো উদযাপন কৰা হয়। ইয়াৰে সাত নম্বৰ প্ৰশ্নটো সুধিছিলে খেল জগতৰ পৰা, ইয়াত সুধিছে ব্ৰঞ্জন ফুনিয়া ইজ ৰিলেটেড টু হুইচ স্পৰ্ট, তো ইয়াত সুধিছিলে যে ব্ৰঞ্জন ফুনিয়া যিজন ব্যক্তি তেখেত কোনটো স্পৰ্ট বা খেলৰ লগত সম্পৰ্কিত। ইয়াত চাৰিটা বিকল্প দিছিলে, অপশ্যন এ দিছিলে ক্ৰিকেট, অপশ্যন বি দিছিলে ফুটবল, অপশ্যন চি দিছিলে বেডমিণ্টন, আৰু অপশ্যন ডি দিছিলে ৰেচলিং।
তো ইয়াৰ শুদ্ধ বিকল্পটো বাছি উলিয়াব দিছিলে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ৰেচলিং। ৰঞ্জন ফুনিয়া ৰেচলিং যিটো স্পৰ্টছ তাৰ লগত সম্পৰ্কিত। ইয়াৰ আঠ নম্বৰ প্ৰশ্নত এটা কিতাপৰ বিষয়ে সুধিছিলে, দ্য বুক মিড নাইট ফিউৰিজ ৱাজ ৰাইটেন বাই। তো ইয়াত সুধিছিলে মিড নাইট ফিউৰিজ যিখন কিতাপ সেইখন কোনে লিখিছিলে। ইয়াত চাৰিটা বিকল্প দিছিলে, অপশ্যন এ দিছিলে নিশ্চিত হাজাৰী, অপশ্যন বি দিছিলে জৰ্জ ইলিয়ট, অপশ্যন চি দিছিলে জৰ্জ ডোনে, আৰু অপশ্যন ডি দিছিলে জানে আষ্টেন। তো ইয়াৰ শুদ্ধ বিকল্পটো বাছি উলিয়াব দিছিলে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নিশ্চিত হাজাৰী। তো বন্ধু বান্ধৱীসকল, বলক আমি এতিয়া ইয়াৰে ন নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ন নম্বৰ প্ৰশ্নত এটা দিৱসৰ বিষয়ে সুধিছিলে। ইয়াত সুধিছিলে ৱৰ্ল্ড লিপ্ৰচি ডে কেতিয়া উদযাপন কৰা হয় বা চেলিব্ৰেটেড কৰা হয়। তো ইয়াত চাৰিটা বিকল্প দিছে, অপশ্যন এ দি হৈছে জানুৱাৰী 30, অপশ্যন বি দি হৈছে জানুৱাৰী 31, অপশ্যন চি দিয়া হৈছিলে জুন 25, আৰু অপশ্যন ডি দিছিলে জুলাই 30। তো ইয়াৰ শুদ্ধ বিকল্পটো উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জানুৱাৰী 30। ইয়াতে আপোনালোকক কৈ থৈ দিওঁ, এইটো ইয়াৰ জানুৱাৰী 31ত এই ৱৰ্ল্ড লিপ্ৰচি ডে'টো উদযাপন কৰা হৈছে। কিন্তু বছৰৰ এই জানুৱাৰী 30তে এই লিপ্ৰচি ডে' যিটো সেইটো উদযাপন কৰা হয়। আচলতে এই দিৱসটো আমি জানুৱাৰী মাহৰ শেষৰ সপ্তাহৰ যি দেওবাৰ সেইটো দেওবাৰতে উদযাপন কৰোঁ। কিন্তু এইটো বছৰত যিটো দেওবাৰ পৰিছিলে সেইটো 31ত পৰিছিলে, যাৰ কাৰণে এই ৱৰ্ল্ড লিপ্ৰচি ডে'টো আমি জানুৱাৰী 31ত এইবছৰ উদযাপন কৰা হৈছে। ইয়াৰে 10 নম্বৰ প্ৰশ্নটো এটা ডাঙৰ বেমাৰৰ বিষয়ে সুধিছিলে। তো ইয়াত সুধিছিলে ইন হুইচ কাউণ্ট্ৰি ইন দ্য ফলোয়িং ইজ হায়েষ্ট নাম্বাৰ অফ টুবেৰকুলোচিছ কেচেছ ইন দ্য ৱৰ্ল্ড। তো ইয়াত সুধিছিলে যে তলত দিয়া দেহবোৰৰ ভিতৰত কোনটো দেহত আটাইতকৈ বেছি টিবি ৰোগ পোৱা যায় বা টিবি ৰোগ হয়। তো ইয়াত চাৰিটা বিকল্প দিছিলে, অপশ্যন এ দিছিলে ইণ্ডোনেছিয়া, অপশ্যন বি দি হৈছিলে চাইনা, অপশ্যন চি দিছিলে ইণ্ডিয়া, আৰু অপশ্যন ডি দি হৈছিলে পাকিস্তান। তো ইয়াৰে শুদ্ধ বিকল্পটো উলিয়াব দিছিলে। তো ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ইণ্ডিয়া। আমাৰ ভাৰতবৰ্ষতে এই টুবেৰকুলিয়াছ যিটো ৰোগ অৰ্থাৎ টিবি ৰোগ, এইটো যি ৰোগী সেয়া আটাইতকৈ বেছি বা সৰ্বোচ্চ। ইয়াৰে 11 নম্বৰ প্ৰশ্নত এটা দিৱসৰ বিষয়ে সুধিছিলে। ইয়াত সুধিছিলে ৱৰ্ল্ড এনাৰ্জি কনভাৰ্চেশ্যন ডে চেলিব্ৰেটেড অন। তো ইয়াত সুধিছিলে বিশ্বৰ যি এনাৰ্জি কনভাৰ্চেশ্যন ডে সেইটো কেতিয়া উদযাপন কৰা হয়। ইয়াত চাৰিটা বিকল্প দিছিলে, অপশ্যন এ দিছিলে ডিচেম্বৰ 13, অপশ্যন বি দিছিলে ডিচেম্বৰ 14, অপশ্যন চি দিছিলে জানুৱাৰী 25, আৰু অপশ্যন ডি দিছিলে জুলাই 14। তো ইয়াৰ শুদ্ধ বিকল্পটো বাছি উলিয়াব দিছিলে। ইয়াৰে শুদ্ধ বিকল্পটো হৈছে অপশ্যন বি ডিচেম্বৰ 14, অৰ্থাৎ ডিচেম্বৰ মাহৰ 14 তাৰিখে এই ৱৰ্ল্ড এনাৰ্জি কনভাৰ্চেশ্যন ডে যিটো সেইটো উদযাপন কৰা হয়। ইয়াৰে 12 নম্বৰ প্ৰশ্নত সুধিছিলে হুইচ অফ দ্য ফলোয়িং ইজ এ 3-ডাইমেনশ্যনেল টিচিং এইডছ। তো ইয়াত টিচিং লাৰ্ণিঙৰ পৰা এটা কুৱেশ্যন সুধিছিলে যে তলত দিয়াবৰ ভিতৰত কোনটো 3-ডাইমেনশ্যনেল টিচিং এইডছ অৰ্থাৎ 3মুখীয়া টিচিং এইডছ। তো ইয়াত 4টা বিকল্প দিছিলে, অপশ্যন এ দিছিলে ব্লেকবোৰ্ড, অপশ্যন বি দিছিলে ডিছপ্লে, অপশ্যন চি দিছিলে মডেল, আৰু অপশ্যন ডি দিছিলে ষ্টীল পিকচাৰ। তো ইয়াৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছিলে। তো ইয়াৰ প্ৰথম অপশ্যনটো নহয়, কাৰণ ব্লেকবোৰ্ড যিটো সেইটো চক এণ্ড টক আমি জানো দুমুখীয়া ডিছপ্লেটো নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মডেল। তো বন্ধু বান্ধৱীসকল, এইকেইটাই অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিকেইটা প্ৰশ্ন মনত ৰাখি আনিছিলোঁ আপোনালোকৰ কাৰণে, যে এইকেইটা প্ৰশ্ন অতি গুৰুত্বপূৰ্ণ আছিলে। আৰু বাকী যিবোৰ প্ৰশ্ন আছিলে সেইবোৰ আছিলে ৰিজনিং আৰু নিউমেৰিকেল এবিলিটিৰ প্ৰশ্ন। আৰু এই প্ৰশ্নবোৰো ইমান টাফ নাছিলে, লগতে হিষ্ট্ৰীৰ পৰাও ইমান কুৱেশ্যন অহা নাছিলে, আৰু ইংলিছ গ্ৰামাৰৰ পৰা মাত্ৰ 2টা কুৱেশ্যনেই আহিছিলে। তো বন্ধু বান্ধৱীসকল, এইখিনি আছিল আজিৰ আলোচ্য বিষয়। আপোনালোকে যদি ভাবিছে যে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ যি কুৱেশ্যন পেপাৰ সেয়া টাফ আহিছিলে, তো এইটো আপোনালোকৰ কথা, মোৰ মতেতো টাফ অহা নাছিলে। তো দেখা যাব আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ কুৱেশ্যন পেপাৰ কেনেকুৱা আহে। তো আপোনালোকে পঢ়ি থাকক, প্ৰিপেয়াৰ হৈ থাকক। তো বন্ধু বান্ধৱীসকল, আজিৰ কাৰণে এইখিনি, পৰৱৰ্তী পাৰ্টত নিশ্চয় লগ পাম। তো আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।